নমস্কার, অসম কম্পিটিটিভ এক্সাম চ্যানেলটোলৈ আপোনালোক সকলোকে স্বাগতম জানাইছোঁ। এসাম ডাইরেক্ট রিক্রুইটমেন্ট গ্রেড থ্রি এন্ড গ্রেড ফোর বোর্ডৰ পৰীক্ষাৰ কাৰণে ৰিভিজন মাৰাথনৰ ক্লাছ লৈ আহিছোঁ। গতিকে ভিডিঅ'টো হেকলৈ চাই থাকিব, যিহেতু পৰীক্ষালৈ বেছি দিন নাই। গতিকে আমি এইকেইদিন কেৱল ৰিভিজন কৰিম, অতি গুৰুত্বপূৰ্ণ কুৱেশ্যন এনচাৰসমূহ ৰিভিজন কৰিম। গতিকে প্ৰতিটো ভিডিঅ' আপোনালোকে চাব, এটা ভিডিঅ' মিছ নকৰিব। ইয়াৰ কাৰণে চেনেলটো যিসকলে এতিয়াও ছাবস্ক্রাইব কৰি লোৱা নাই, চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ল'বলৈ নাপাহৰিব। আনহাতে আপোনালোকে যদি গ্রেড থ্রি এন্ড গ্রেড ফোর বোর্ডৰ পৰীক্ষাৰ কাৰণে ভালদৰে প্ৰিপেয়াৰ প্ৰেক্টিচ কৰিম বুলি ভাবিছে, আপোনালোকে আমাৰ এইখন গাইডবুকৰ জৰিয়তে প্ৰেক্টিচ কৰিব পাৰিব, য'ত চিলেবাছ অনুসৰি 10,000 কুৱেশ্যন এনচাৰ অসমীয়াতে লাভ কৰিব। গ্ৰেড থ্ৰী এণ্ড গ্ৰেড ফ'ৰ বোৰ্ডৰ পৰীক্ষাৰ কাৰণে ভালেখিনি আপোনালোকে প্ৰেক্টিচ কৰিব পাৰিব। যিমান কুৱেশ্যন আছে সকলোবিলাক আপোনালোকে যদি প্ৰেক্টিচ কৰে খুব ভাল এটা স্কৰিং আপোনালোকে লাভ কৰিব। চ' আপোনালোকে এইখন ডাউনলোড কৰি ল'ব পাৰিব, ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে। যদি এতিয়াই ডাউনলোড কৰে আপোনালোকে 70% ৰেহাই মূল্যত ডাউনলোড কৰি ল'ব পাৰিব। আনহাতে যিসমূহ ৰিচেণ্টলি আপোনালোকৰ লখিমপুৰ মেডিকেল কলেজ DHSৰ পৰীক্ষা হৈ গৈছে, চ' ভালেখিনি কুৱেশ্যন এনচাৰ এইখন গাইডবুকৰ পৰা কমন আহিছে। গতিকে আগন্তুক এক্সামৰ কাৰণে আমি হেল্পফুল হ'ব বুলি ভাবোঁ। গতিকে আপোনালোকে যদি ইচ্ছা কৰে ডাউনলোড কৰি ল'ব পাৰিব, ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে। চ' পলম কৰি আজি কেৱল আমি ৰিভিজন কৰিম, যিমান পাৰোঁ ৰিভিজন কৰিম, পুনৰ ৰিভিজন কৰিম, প্ৰতিদিনে ৰিভিজন কৰিম। ইয়াৰ কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'বলৈ নাপাহৰিব। চ' ভিডিঅ'টো আৰম্ভ কৰিছোঁ। লাষ্ট কুৱেশ্যন আছে, IIT গুৱাহাটী ৱাজ এষ্টাব্লিছ ইন দ্য ইয়াৰ, অৰ্থাৎ IIT গুৱাহাটী কেতিয়া স্থাপিত কৰা হৈছিল বা স্থাপন কৰা হৈছিল। অপশ্যনসমূহ দিয়া আছে, আপোনালোকে নিশ্চয় দেখা পাইছে। আপোনালোক যিসমূহ কুৱেশ্যনৰ এনচাৰসমূহ জানে আপোনালোকে আমাক কমেণ্ট বক্সত কমেণ্ট কৰি যাব, তেতিয়া আপোনালোকৰ এটা ৰিভিজন হৈ যাব। চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি, 1994 গুৱাহাটী গুৱাহাটী IIT স্থাপন কৰা হৈছিল। নেক্সট কুৱেশ্যন দিয়া আছে, হুইচ অফ দ্য ফলোয়িং কনষ্টিটুৱেঞ্চি অফ এছাম লিগিছলেটিভ এছেম্বলি ৰিজাৰ্ভ ফৰ চিজিল ট্ৰাইব, অৰ্থাৎ অসম বিধানসভাৰ নিম্নলিখিত কোনটো সমষ্টি অনুসূচিত জনজাতিৰ বাবে সংৰক্ষিত। বহুত গুৰুত্বপূৰ্ণ কুৱেশ্যন হয়। ইয়াত চাৰিটা সমষ্টি দিয়া আছে, এই চাৰিটা সমষ্টিৰ কোনটো সমষ্টিত অনুসূচিত জনজাতিৰ কাৰণে সংৰক্ষিত থাকে। চ' কমেণ্ট বক্সত কমেণ্ট কৰক কাৰেক্ট এনচাৰ। চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন এ, মাজুলী। মাজুলী সমষ্টি অনুসূচিত জনজাতিৰ কাৰণে বিধানসভাত সংৰক্ষিত থাকে। চ' মনত ৰাখিব, বহুত গুৰুত্বপূৰ্ণ হয়। নেক্সট কুৱেশ্যন দিয়া আছে, ইন হুইচ চিটি দ্য ফাৰ্ষ্ট CNG ষ্টেচন অফ এছাম ইজ ইনগ্ৰেটেড, অৰ্থাৎ কোনখন চহৰত অসমৰ প্ৰথম CNG ষ্টেচনটো স্থাপন কৰা হৈছিল বা অপ্ৰত্যাশিত। ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন চি, চৰি, অপশ্যন ডি, যোৰহাট। যোৰহাটত প্ৰথমবাৰৰ বাবে CNG ষ্টেচন স্থাপন কৰা হৈছিল। চ' নেক্সট কুৱেশ্যন দিয়া আছে, দ্য দেওধনী ডেন্স ইজ এছ'চিয়েটেড উইথ দ্য ৱৰশ্বিপ অফ হুইচ গুডেছ, অৰ্থাৎ দেওধনী নৃত্য কোন দেৱীৰ উপাসনাৰ সৈতে সম্পৰ্কিত। চ' অপশ্যন চাৰিটা দিয়া আছে, ইয়াৰ পৰা কাৰেক্ট এনচাৰটো কমেণ্ট কৰক। ইয়াৰে কাৰেক্ট এনচাৰ হৈছে অপশ্যন এ, মনসা, অৰ্থাৎ মনসাৰ সৈতে দেওধনী নৃত্যটো সম্পৰ্কিত হয়। নেক্সট কুৱেশ্যন দিয়া আছে, হু এষ্টাব্লিছ দ্য কোচ ডাইনেষ্টি, কোচ ৰাজবংশ কোনে প্ৰতিষ্ঠা কৰিছিল। অপশ্যন চাৰিটা চাই লওক আৰু কাৰেক্ট এনচাৰটো জল্দি কমেণ্ট কৰক, যিহেতু ভিডিঅ'টো প্ৰিমিয়াৰ হৈছে, আপোনালোকৰ ৰিভিজন এটা হৈ যাব। আপোনালোকৰ প্ৰত্যেকটো কুৱেশ্যনৰ এনচাৰটো ভুল হওক, শুদ্ধ হওক, যিটো আপোনালোকে ভাবে কমেণ্ট কৰক, তাৰপাছত কাৰেক্ট এনচাৰটো চাওক, তেতিয়া আপোনালোকৰ ফুল্লি ৰিভিজন হৈ যাব আৰু মনত থাকিব। চ' কাৰেক্ট এনচাৰ হৈছে অপশ্যন বি, বিশ্ব সিংহাই কোচ ৰাজবংশ প্ৰতিষ্ঠা কৰিছিল। নেক্সট কুৱেশ্যন দিয়া আছে, হিমা দাস ইজ অলছো নোন এজ বাই দ্য নিকনেম অফ, অৰ্থাৎ হিমা দাসৰ আন এটা নাম নিকনেম কি। অপশ্যন চাৰিটা চাই লওক, কাৰেক্ট এনচাৰ কমেণ্ট কৰক জল্দি। চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন বি, হিমা দাসক ডিহিং এক্সপ্ৰেছ বুলি জনা যায়, অৰ্থাৎ হিমা দাসৰ এটা নিকনেম হৈছে, চৰি, ঠিং এক্সপ্ৰেছ, ডিহিং এক্সপ্ৰেছ নহয়, ঠিং এক্সপ্ৰেছ বুলি জনা যায় হিমা দাসক। কাৰেক্ট এনচাৰ অপশ্যন বি। নেক্সট কুৱেশ্যন দিয়া আছে, ইন এছামিজ কেলেণ্ডাৰ হুইচ মান্থ হেভ 32 days, অৰ্থাৎ অসমীয়া কোনটো মাহত 32 দিন থাকে অসমীয়া বৰ্ষৰ। অপশ্যন চাৰিটা চাই লওক আৰু কাৰেক্ট এনচাৰ কমেণ্ট কৰক। চ' অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ হৈছে অপশ্যন চি, অৰ্থাৎ আহাৰ মাহটোত 32টা দিন থাকে, অসমীয়া আহাৰ মাহটোত 32টা দিন থাকে, মনত ৰাখিব। চ' নেক্সট কুৱেশ্যন দিয়া আছে, দ্য এনচিয়েণ্ট মহাভৈৰৱ টেম্পল ইজ লোকেটেড ইন হুইচ চিটি, প্ৰাচীন মহাভৈৰৱ মন্দিৰ কোনখন চহৰত অৱস্থিত। কাৰেক্ট এনচাৰ কমেণ্ট কৰক। চ' অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ অপশ্যন বি, তেজপুৰ। চ' আপোনালোকে যদি আমাৰ কুৱেশ্যন এনচাৰসমূহ ভিডিঅ'সমূহ চাই ভাল পাইছে, নিশ্চয় লাইক এটা কৰি দিব। আপোনালোকৰ এটা এটা লাইকে আমাক আন এটা ভিডিঅ' প্ৰস্তুত কৰাত সহায় কৰে। লগতে আপোনালোকে যদি PDFখন ডাউনলোড কৰি ল'ব খোজে, PDF ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে, য'ত আপোনালোকে মিনিমাম 7,000 কুৱেশ্যন এনচাৰ লাভ কৰিব। চ' নেক্সট কুৱেশ্যন দিয়া আছে,
ইন হুইচ ইয়াৰ কটন কলেজ ওয়াজ এষ্টাব্লিছ কোন বছৰত কটন মহাবিদ্যালয় প্ৰতিষ্ঠা কৰা হৈছিল বৰ্তমান কটন ইউনিভাৰ্চিটি কিন্তু পোনপ্ৰথমবাৰৰ বাবে যেটো কটন মহাবিদ্যালয় আছিল কেতিয়া স্থাপন কৰা হৈছিল কটন মহাবিদ্যালয় কাৰেক্ট আনসাৰ ইয়াৰে অপচন বি হ'ব 1901 চনত কটন কলেজ স্থাপন কৰা হৈছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয় কেতিয়া স্থাপন কৰা হৈছিল গুৱাহাটী বিশ্ববিদ্যালয় 1948 চনত স্থাপন কৰা হৈছিল অৰ্থাৎ ভাৰত স্বাধীন হোৱাৰ এবছৰ পিছত গুৱাহাটী বিশ্ববিদ্যালয় স্থাপন কৰা হৈছিল মনত ৰাখিব তেনেদৰে আপোনালোকৰ মনত ৰখাত সহায় হ'ব সো নেক্সট কুৱেশ্যন দিয়া আছে হাউ মেনি মেক্সিমাম মেম্বাৰ্ছ আৰ ইলেক্টেড ফ্ৰম এছাম ফৰ ৰাজ্যসভা অৰ্থাৎ ৰাজ্যসভাৰ বাবে অসমৰ পৰা সৰ্বাধিক কিমানজন সদস্য নিৰ্বাচিত হৈছে বা নিৰ্বাচিত হয় সো ইয়াৰে কাৰেক্ট আনসাৰ অপচন বি হয় 7খন বা 7জন সদস্য আপোনাৰ নিৰ্বাচিত হয় ৰাজ্যসভাৰ বাবে অসমৰ পৰা নেক্সট কুৱেশ্যন দিয়া আছে হুইচ পলিটিচিয়ান ইজ অলছো নোন এজ আইৰন মেন অফ এছাম কোনজন ৰাজনীতিবিদক অসমৰ লৌহ পুৰুষ বুলি জনা যায় ইম্পৰ্টেণ্ট কুৱেশ্যন এনেকুৱা ধৰণৰ কুৱেশ্যন আপোনালোকৰ প্ৰায়ে আহি থাকে কম্পিটিটিভ এক্সামবিলাকত সো ইয়াৰে কাৰেক্ট আনসাৰ অপচন চি বিষ্ণুৰাম মেধিক অসমৰ লৌহ পুৰুষ বুলি কোৱা হয় আইৰন মেন অফ এছাম বুলি কোৱা হয় বিষ্ণুৰাম মেধিক কাৰেক্ট আনসাৰ অপচন চি অসম চৰকাৰৰ 26,441টা কম্বাইণ্ড ৰিক্ৰুইটমেণ্ট এক্সামৰ কাৰণে আপোনালোকে এইখন গাইডবুকৰ জৰিয়তে প্ৰিপাৰেশ্যন কৰিব পাৰে তৃতীয় আৰু চতুৰ্থ শ্ৰেণীৰ বাছনি পৰীক্ষাৰ কাৰণে ইয়াতে আপোনালোকে লাভ কৰিব ইংলিছ এছামিজ জেনেৰেল এৱাৰনেছৰ ভিতৰত জিঅ'গ্ৰাফী পলিটি ইকনমিক্স হিষ্ট্ৰী স্পৰ্টছ কালচাৰ গভৰ্ণমেণ্ট স্কীম কাৰেণ্ট জি কেৰ লগতে বিভিন্ন ধৰণৰ ইম্পৰ্টেণ্ট কুৱেশ্যন এনচাৰ লগতে মেথমেটিক্সৰ আপোনালোকে যিখিনি বেছিক নলেজ হয় সেই নলেজখিনি এই গাইডবুকখনত লাভ কৰিব আগন্তক এক্সামৰ কাৰণে যথেষ্টখিনি উপকৃত হ'ব পাৰিব লগতে এছাম গভৰ্ণমেণ্টৰ বিভিন্ন ৰিক্ৰুইটমেণ্ট এক্সামৰ হৈ যোৱা পৰীক্ষাসমূহত ভালেখিনি কুৱেশ্যন এনচাৰ ইয়াৰে পৰা কমন পৰিছে গতিকে আগন্তক এক্সামৰ কাৰণে আপোনালোকে যথেষ্টখিনি লাভান্বিত হ'ব পাৰিব ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব চ' নেক্সট কুৱেশ্যন দিয়া আছে এভৰি ইয়াৰ বীৰ চিলাৰাই দিৱস ইজ চেলিব্ৰেটেড অন অৰ্থাৎ প্ৰতি বছৰে বীৰ চিলাৰাই দিৱস কেতিয়া পালন কৰা হয় আপোনালোকক যিকোনো দিৱস এটা তাৰিখ সুধিবই যিকোনো ধৰণৰ কম্পিটিটিভ এক্সাম নহওক কিয় গ্ৰেড থ্ৰী হ'ব পাৰে গ্ৰেড ফ'ৰ হ'ব পাৰে যিকোনো এটা দিৱস কেতিয়া পালন কৰা হয় আপোনালোকক সুধিবই চ' বহুত গুৰুত্বপূৰ্ণ হয় এনেকুৱা ধৰণৰ কুৱেশ্যন এনচাৰ কাৰেক্ট এনচাৰ অপশ্যন এ 9 ফেব্ৰুৱাৰী তাৰিখে বীৰ চিলাৰাই দিৱস হিচাপে পালন কৰা হয় প্ৰতি বছৰে সো নেক্সট কুৱেশ্যন দিয়া আছে হুইচ ওৱান ইজ দ্য লাৰ্জেষ্ট ট্ৰিবিউটৰি অফ দ্য ৰিভাৰ ব্ৰহ্মপুত্ৰ অৰ্থাৎ ব্ৰহ্মপুত্ৰ নদীৰ আটাইতকৈ ডাঙৰ উপনদী কোনটো সুধিছে অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰটো কমেণ্ট কৰক জল্ডি চ' কাৰেক্ট এনচাৰ অপশ্যন এ সোৱণশিৰি বা সোৱণশিৰি হৈছে আটাইতকৈ ডাঙৰ উপনদী ব্ৰহ্মপুত্ৰ নদীৰ চ' PDF ডাউনলোড লিংক ডিচক্ৰিপশ্যন বক্সত দিয়া আছে সেই লিংকত ক্লিক কৰি আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব আৰু মোবাইলতে পঢ়িব পাৰিব আটাইকেইটা বিষয়ৰ কুৱেশ্যন এনচাৰসমূহ মোবাইলতে পঢ়িব পাৰিব চ' নেক্সট কুৱেশ্যন দিয়া আছে অন 12 জানুৱাৰী 2021 হুইচ ওৱান হেজ বিন ফৰ্মেলি ডিক্লেয়াৰ্ড এজ এ নিউ ডিষ্ট্ৰিক্ট অফ এছাম অৰ্থাৎ 2012 চনৰ 12 জানুৱাৰীত কোনখন ডিষ্ট্ৰিক্টক নতুন জিলা হিচাপে ঘোষণা কৰা হৈছে অসমৰ অপশ্যনসমূহ চাই লওক চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি বজালি বজালি জিলাক 2021 চনৰ 12 জানুৱাৰী তাৰিখে চৰকাৰীভাৱে নতুন ডিষ্ট্ৰিক্ট হিচাপে ঘোষণা কৰা হৈছিল মনত ৰাখিব চ' নেক্সট কুৱেশ্যন আছে ইন এডিশ্যন টু এছামিজ হুইচ আদাৰ লেংগুৱেজ ফ্ৰম দ্য ষ্টেট ইজ ইনক্লুড ইন দ্য 8th Schedule অফ দ্য ইণ্ডিয়ান কনষ্টিটিউশ্যন অৰ্থাৎ ভাৰতীয় সংবিধানৰ 8টা অনুসূচিত ৰাজ্যৰ আন কোনটো ভাষা অন্তৰ্ভুক্ত কৰা হৈছে সেইটো অসমৰ উপৰিও অৰ্থাৎ অসমৰ উপৰিও ভাৰতীয় সংবিধানৰ 8টা অনুসূচিত ৰাজ্যৰ কোনটো ভাষা অন্তৰ্ভুক্ত কৰা হৈছে চ' ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন দি হয় বড়ো অৰ্থাৎ অসমৰ উপৰিও ভাৰতত যি 8টা অনুসূচিত ৰাজ্য আছে ভাৰতৰ তাতে বড়ো ভাষাটো অন্তৰ্ভুক্ত কৰা হৈছে নেক্সট কুৱেশ্যন দিয়া আছে হুইচ অফ দ্য ফলোয়িং ডিষ্ট্ৰিক্ট ডু নট শ্বেয়াৰ বৰ্ডাৰ্ছ উইথ ভূটান অৰ্থাৎ নিম্নলিখিত কোনখন জিলাই ভূটানৰ সৈতে সীমা ভাগ বতৰা নকৰে অপশ্যনসমূহৰ পৰা কাৰেক্ট এনচাৰ জল্ডি কমেণ্ট কৰক চ' ইয়াৰ কাৰেক্ট এনচাৰ অপশ্যন বি বঙাইগাঁও ডিষ্ট্ৰিক্টে ভূটানৰ সৈতে সীমা ভাগ বতৰা নকৰে নেক্সট কুৱেশ্যন দিয়া আছে হু ইজ দ্য ফাউণ্ডাৰ অফ দ্য এছামিজ ডেইলি ইংলিছ নিউজ পেপাৰ দ্য এছাম ট্ৰিবিউন অৰ্থাৎ এছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক কোন আছিল ইয়াৰে কাৰেক্ট এনচাৰ অপশ্যন বি ৰাধা গোবিন্দ বৰুৱা আছিল প্ৰথম অসমীয়া ইংলিছ নিউজ পেপাৰ অৰ্থাৎ অসমৰ প্ৰথম ইংলিছ নিউজ পেপাৰ দ্য এছাম ট্ৰিবিউনৰ প্ৰতিষ্ঠাপক আছিল ৰাধা গোবিন্দ বৰা নেক্সট কুৱেশ্যন দিয়া আছে
ফকরুদ্দিন আলী আহমেদ ওয়াজ দ্য ডেজ প্রেসিডেন্ট অফ ইন্ডিয়া, অর্থাৎ ফকরুদ্দিন আলী আহমেদ ভারতের কিমানতম রাষ্ট্রপতি আছিল? সো ইয়ার কারেক্ট আনসার অপশন বি, পাঁচ নম্বর রাষ্ট্রপতি আছিল ফকরুদ্দিন আলী আহমেদ, ভারতের পাঁচ নম্বর রাষ্ট্রপতি আছিল। নেক্সট কোয়েশন দিয়া আছে, হু ওয়াজ দ্য ফার্স্ট এসামিজ টু গেট অর্জুন অ্যাওয়ার্ড, অর্থাৎ অর্জুন বঁটা লাভ করা প্রথমজন অসমী বা অসমীয়া কোন আছিল? সো ইয়ার কারেক্ট আনসার অপশন সি, ভোগেশ্বরী বৰুৱা আছিল অসমৰ প্ৰথমজন অৰ্জুন বঁটা লাভ কৰা অসমীয়া। নেক্সট শেষৰটো কুৱেশ্যন আজিৰ মুক টেষ্টৰ, ইন হুইচ ইয়াৰ কাজিৰঙা ৱাজ ডিক্লেয়াৰ্ড এ ৱৰ্ল্ড হেৰিটেজ ছাইট বাই ইউনেস্কো, অৰ্থাৎ কোন বছৰত ইউনেস্কোৰ দ্বাৰা কাজিৰঙাক বিশ্ব ঐতিহ্য ক্ষেত্ৰ হিচাপে ঘোষণা কৰা হৈছিল? এই কুৱেশ্যনটো আমি বাৰম্বাৰ বিভিন্ন ভিডিঅ'ত আলোচনা কৰি আহিছোঁ, গতিকে ইয়াৰ কাৰেক্ট এনচাৰটো আপোনালোকে আমাক কমেণ্ট বক্সত প্ৰতিজন ভিউৱাৰ্ছে কমেণ্ট কৰিব।